আজি আমি ইয়াত ভকত বৈষ্ণৱ সমবেত হোৱাৰ মূল উদ্দেশ্য হ'ল যোৱাইং 2 জুলাই তাৰিখে আমাৰ বুঢ়ীদিং নৈ বাঢ়নী পাৰিয়ে পানীয়ে আমাৰ মুঠাইটোৰ ঘুমতাল গাঁও মাজ ভাগতে ভাঙি লৈ যায় আৰু 25-30খন গাঁৱৰ ক্ষতিসাধন হয়। সেয়েহে 3 তাৰিখে আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আহি পেলাই আমাক তৎকালীনভাৱে মুঠাইটো বান্ধি দিয়াত সহযোগিতা আগবঢ়ায় আৰু পৰামৰ্শ দিয়ে। সেয়ে আমি আজি দেখিছোঁ মুঠাইটো বান্ধ সম্পূৰ্ণ হ'ল যদিও কিছু কাম বাকী আছে আৰু আমাৰ PWD কাম মুঠেই হৈ উঠা নাই, যিহেতু নেকি আমাৰ শিক্ষা ব্যৱস্থা, ছাত্ৰ ছাত্ৰী অহা যোৱা আৰু ৰোগীসকলৰ মেডিকেললৈ অহা যোৱা অত্যন্ত দুখ হৈছে, ৰাইজৰ দুখ ওলাই পইচা নধৰা হৈছে। গতিকে আমি এইখিনি অতি সোনকালে চৰকাৰক আমি অনুৰোধ জনাইছোঁ যে আমাৰ PWD বান্ধটো আলিটো অতি শীঘ্ৰে নিৰ্মাণ কৰি দিব লাগে। আৰু আমি আজি এই অভাৱনীয় কি কয় আমাৰ এই দুৰ্গতি হোৱাৰ কাৰণে বাঢ়নী পানীয়ে মুঠাইটো খহাই নিয়াৰ কাৰণে আমাৰ যি দুখ হ'ল সেই অৰ্থে আমি আজি এটি মাংগলিক অনুষ্ঠান আগবঢ়াইছোঁ, হৰি কীৰ্তন গোটেই টেঙাখাটবাসী ৰাইজ হৈ আমি এখন হৰি কীৰ্তন আগবঢ়াইছোঁ যাতে অনাগত দিনত আমাৰ আৰু এনেকুৱা দুখ দুৰ্গতি যাতে নহওক নাহক এই আমি ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ। এইটো আচলতে আমাৰ কিবা গাঁতিগুৰি দুখ আছিলে, কিবা জলগুৰি থলগুৰি যদি কিবা দুখ আছিলে এইখিনি নহওক বুলি কিনে আজি আমি গোটেই টেঙাখাটবাসী ৰাইজক লৈ আমি আমি গায়ন বায়ন আয়োজন কৰিছোঁ যাতে ভৱিষ্যতৰ দিনত এই অসুবিধা যাতে নহয় সেইটো কাৰণে। আৰু লগতে আমাৰ হলগুনি মাজুলী নেপালী গাঁৱৰ যিখন মুখ আমাৰ এইটো চাইডে লোৱাৰ উপক্ৰম হৈছে, গতিকে ভৱিষ্যতে আমি এই অনুষ্ঠানটোৰ জৰিয়তে সেইটো যাতে ৰোধ হয় সেইটো আমি জল কৰি থল কৰি গাঁতি কৰি সকলোকে আমি যাতে সৈমান কৰাব পাৰোঁ বুলি আজি আমাৰ এই যজ্ঞখন কৰা হৈছে। টেঙাখাটৰ ৰোগীসকলৰ বাবে সুখবৰ, টেঙাখাটৰ এখন উন্নতমানৰ ঔষধালয়, নাম টেঙাখাট মেডিকোজ। ইয়াত ঔষধৰ লগতে প্ৰতিদিনাই ৰোগীসকলে লাভ কৰিব অভিজ্ঞ চিকিৎসকৰ দ্বাৰা বিভিন্ন ৰোগৰ চিকিৎসা সেৱা। জেনেৰেল মেডিচিনৰ ডাক্তৰ সৌৰভ দত্ত প্ৰতি সোমবাৰ, মংগলবাৰ আৰু বুধবাৰে পুৱা 10 বজাৰ পৰা আবেলি 3 বজালৈ ৰোগীক পৰীক্ষা কৰিব। জেনেৰেল মেডিচিনৰ ডাক্তৰ নিশা কোঁৱৰ বৃহস্পতিবাৰ আৰু শুকুৰবাৰে পুৱা 10 বজাৰ পৰা 4 বজালৈ ৰোগীক পৰীক্ষা কৰিব। কমিউনিটি মেডিচিন আৰু শিশুৰোগ বিশেষজ্ঞ ডাক্তৰ ফাৰহানা শাহিন হুছেইন প্ৰতি শনিবাৰে আবেলি 2 বজাৰ পৰা 5 বজালৈ আৰু দেওবাৰে পুৱা 10 বজাৰ পৰা 3 বজা পৰ্যন্ত উপলব্ধ হ'ব। গতিকে পলম নকৰি শীঘ্ৰে টেঙাখাট মেডিকোজলৈ আহক আৰু অভিজ্ঞ চিকিৎসকৰ পৰামৰ্শ গ্ৰহণ কৰি সুস্বাস্থ্যৰ অধিকাৰী হওক। সবিশেষ জানিবৰ বাবে 9365337898 নম্বৰত যোগাযোগ কৰক।